আমি ফুচকা খাই বেছি কিয় ভাল পাওঁ? অপশ্যন নম্বৰ ওৱান, ফুচকা বেপাৰীজন ভাল লাগে। ছোৱালীক কেনেকুৱা জব থকা ল'ৰা লাগে? আজিকালি ল'ৰা ছোৱালীয়ে কি খেলি ভাল পায়? ল'ৰাসকলে স্পীডত গাড়ী কিয় চলায়? হেল্ল' গাইজ, মোৰ নাম ধনসিং, আপোনালোকে চাইছে আমাৰ ইউটিউব চেনেল সুহান কৰিছোঁ। তো গাইজ, আজি এটা নতুন টপিক লৈ আছোঁ পাব্লিকৰ মাজত, পাব্লিক চেলেঞ্জ। তো আজিৰ ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব, তো আপোনালোকে ভিডিঅ'টো চাই থাকক। তো বলক দেৰি নকৰাকৈ খাতিতকৈ খাতি মৰম খুটি, তো মাৰিদিওঁ আজি ভিডিঅ'ৰ গাঠি। বলক গাইজ, ফটাফট বলক। অপশ্যন মানে কুৱেশ্যন এটা দিম, তাতে অপশ্যন কেইটামান দিম, সেই অপশ্যনৰ ভিতৰত আনচাৰটো বিচাৰি উলিয়াব লাগে। ঠিক আছে, তেন্তে ৰেডি ন? অসম কি পানীৰ বাবেই বিখ্যাত? এক নম্বৰ বানপানী, দুই নম্বৰ লাও পানী, তিনি নম্বৰ চাহপানী, আৰু চাৰি নম্বৰ গোটেইকেইটা। কোনটো হ'ব আনচাৰ? আকৌ এবাৰ কৈ দিছোঁ দেই, অসম কি পানীৰ বাবে বিখ্যাত? এক নম্বৰটো হ'ল বানপানী, দুই নম্বৰটো হ'ল লাও পানী, তিনি নম্বৰটো হ'ল চাহপানী, আৰু চাৰি নম্বৰটো হ'ল গোটেইকেইটা। একজেক্ট কোনটো হ'ব আনচাৰ? গোটেইকেইটা, গোটেইকেইটা হয়, পাৰিছে তেওঁলোকে। ছোৱালীক কেনেকুৱা জব থকা ল'ৰা লাগে? এক নম্বৰ অপশ্যন চৰকাৰী, দুই নম্বৰ বেচৰকাৰী, তিনি নম্বৰ চৰকাৰী। মোক গোটেইখিনি ক'বই নিদিলে, তাৰ আগতে কৰিছে অভিয়াছলি চৰকাৰী লাগিব ন? ঠিক আছে, ৰাইট এনচাৰ চৰকাৰী। আমি ফুচকা খাই বেছি কিয় ভাল পাওঁ? অপশ্যন নম্বৰ ওৱান, ফুচকা বেপাৰীজন ভাল লাগে। অপশ্যন নম্বৰ টু, চাদা মাৰি বনায় তাৰ কাৰণে। অপশ্যন নম্বৰ থ্ৰী, টেঙা বেছি দিয়ে সেইকাৰণে। অপশ্যন ফ'ৰ, খৰচ কম পায় বেছি। প্ৰশ্নটো হৈছে আমি ফুচকা খাই কিয় ভাল পাওঁ বেছি? অপশ্যন নম্বৰ ওৱান, ফুচকা বেপাৰীজন ভাল লাগে বাবে। অপশ্যন নম্বৰ টু, চাধা মাৰি বনায় তাৰ বাবে। অপশ্যন নম্বৰ থ্ৰী, টেঙা বেছি দিয়ে তাৰ কাৰণে। অপশ্যন নম্বৰ ফ'ৰ, খৰচ কম পায় বেছি। খৰচ কম পায় বেছি হয়, খৰচ কম পায় বেছি। ল'ৰাসকলে স্পীডত গাড়ী কিয় চলায়? এক নম্বৰ অপশ্যনটো হ'ল হাগা লগাৰ বাবে, ছেকেণ্ড অপশ্যন গাৰ্লফ্ৰেণ্ড ৰখি আছে, থাৰ্ড অপশ্যন নৰকৰ ৰাস্তা বিচাৰি, আৰু চাৰি নম্বৰ এনচাৰটো হ'ল বা কিবা কাম থাকিব পাৰে। এনচাৰটো হ'ল নৰকৰ ৰাস্তা বিচাৰি। ল'ৰাবোৰে গাড়ী চলে নহয় স্পীডত, নৰকৰ ৰাস্তা বিচাৰি, এখন লাহে লাহে চলাব। ঠিক আছে, আজিকালি ল'ৰা ছোৱালীয়ে কি খেলি ভাল পায়? টাংগুটি, ক্ৰিকেট, কাবাডী, পাবজি। পাইছে, পাবজি। কোনটো বস্তুৰ দাম বেছিকৈ বাঢ়ি থাকে? এক নম্বৰ অপশ্যন পেট্ৰল ডিজেল, দুই নম্বৰ মিঠাতেল, তিনি নম্বৰ বানপানী, চাৰি নম্বৰ গেছ। বেছিকৈ বাঢ়ি থাকে, বেছিকৈ গেছ। গেছ গেছ, এনচাৰটো হ'ল গেছ। চশমা আমি কিয় পিন্ধো? অপশ্যন নম্বৰ ওৱান, লেবেল দিব। অপশ্যন নম্বৰ টু, ৰ'দৰ পৰা বাচিব। অপশ্যন নম্বৰ থ্ৰী, ধূলিৰ পৰা বাচিব। অপশ্যন নম্বৰ ফ'ৰ, চকুৰ ক্ষমতা কমাৰ বাবে। আপোনালোকে চবে চিয়'ৰটো হয় লেবেল দিবৰ বাবে। মানুহে নিজকে সুস্থ কৰি ৰাখিবৰ বাবে কি কৰা উচিত? এক নম্বৰ অপশ্যন হ'ল ৰাতিপুৱা ব্যায়াম কৰিব লাগে, ছেকেণ্ড অপশ্যন হ'ল ভাল খাদ্য খাব লাগে, থাৰ্ড অপশ্যন হ'ল মদ ভাং খাব লাগে, ফ'ৰ্থ অপশ্যন হ'ল বহুত পানী খাব লাগে। এক নম্বৰটোৱে বাৰু, বাকীকেইটা নহয় নেকি? বাকীকেইটা আপুনি এতিয়া কোনটো কম? মদ খোৱাটোতো বেয়াই, মদ খোৱাটোতো বেয়াই, বাকীকেইটা আপুনি পানী খোৱাটো ভাল, স্বাস্থ্যৰ কাৰণে ভাল, পানী খাব লাগে। আৰু বাকীবোৰ? বাকীবোৰতো আৰু মানে নিজে যদি ভালকৈ খাব খুজি আহিলেও ভাল হ'ব। আপুনি কি ভাবে এতিয়া মানে কেইটা হ'ব, মানে এনচাৰ এতিয়া কেইটা ওলাব? এক নম্বৰটো বৰ্তমান যুগত স্বাস্থ্যৰ কাৰণে কেনেকুৱা লাগিলে ভিডিঅ'টো চাই? নিশ্চয় ভাল লাগিলে। যদি ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব, আৰু আমাৰ ফেচবুক পেজটো লাইক কৰি দিব আৰু ফ'ল' কৰি দিব। তেন্তে আজিলৈ আহিছোঁ, জয় আই অসম।